জুনাই 600 বছৰীয়া পুখুৰী সংৰক্ষণৰ আহ্বান চলাইছে। আমি এই মুহূৰ্তত দৰ্শকক জনাব বিচাৰিছোঁ আৰু যে দেখিবলৈ পোৱা গৈছে ৰজাখানা পুখুৰী এতিয়া সংৰক্ষণৰ অভাৱ, যাৰ পৰিপ্ৰেক্ষিতত এই পুখুৰীটো এতিয়া সংৰক্ষণৰ আহ্বান চলাইছে। ৰজাখানা পুখুৰীক পৰ্যটন কেন্দ্ৰ হিচাপে গঢ় দিয়াৰ আহ্বান জনাইছে সচেতন ৰাইজৰ মুখ্যমন্ত্ৰী আৰু পৰ্যটন মন্ত্ৰীলৈ এই আহ্বান। 1400 শতিকাতেই নিৰ্মাণ কৰা হৈছিল ৰজাখানা পুখুৰীটো। 160 বিঘা ভূমি আগুৰি খন্দা হৈছিল বৃহৎকাৰ পুখুৰীটো। কালক্ৰমত ধ্বংসৰ গৰাখলৈ পৰ্যবসিত হৈছে ঐতিহাসিক পুখুৰীটো। আমাৰ স্থানীয় সংবাদদাতা সুৰজ কুমাৰ পাণ্ডেৰ এক প্ৰতিবেদন আছে, আগবঢ়াইছো প্ৰতিবেদনটো। হয়, প্ৰায় 1400 শতিকাৰ যিহেতু আৰ্যমত্য ৰজা, সেই আৰ্যমত্য ৰজাই খন্দা এখন পুখুৰীৰ ওপৰত মই বৰ্তমান উপস্থিত আছোঁ। ধেমাজি জিলাৰ জোনাই মহকুমাৰ যি ৰাজাখানা গাঁও পঞ্চায়ত অন্তৰ্গত ৰাজাখানা পুখুৰীত মই বৰ্তমান উপস্থিত আছোঁ। ক'ব লাগিব যে 1400 শতিকাত ৰজা আৰ্যমত্য, চুতীয়া ৰজা আৰ্যমত্যৰ দিনত খন্দা এইখন পুখুৰীৰ মই বৰ্তমান আংশিক দৃশ্যটো দেখাবলৈ চেষ্টা কৰিছোঁ। ইয়াত এখন বহল পুখুৰী আছিলে, বৃহৎ আকাৰৰ এখন পুখুৰী আছিলে, প্ৰায় 160 বিঘা ভূমিক আৱৰি এখন পুখুৰী আছিলে। যিহেতু পুখুৰীখন বৰ্তমান সম্পূৰ্ণ ধ্বংসৰূপত পৰিণত হৈছে আৰু বিভিন্ন স্থানীয় লোকসকলে দখল কৰি ইয়াত খেতি বাতি কৰি থকা দেখিবলৈ পোৱা গৈছে। বৰ্তমানো পুখুৰীৰ চাৰিসীমাৰ যি দ্বীপসমূহ আছে সেই দ্বীপসমূহ দেখিবলৈ পোৱা যায়। বিশেষকৈ ক'ব লাগিব যে প্ৰায় 1984 চনত পাহাৰৰ পৰা, অৰুণাচলৰ পাহাৰৰ পৰা বৈ অহা বৃহৎ নদীৰ ঢৌ তথা বাঢ়নী পানীয়ে সম্পূৰ্ণ পুখুৰীটো ধ্বংস কৰি যায়। স্থানীয় লোকসকল আছে, আমি কথা পাতিবলৈ চেষ্টা কৰিম যিহেতু কি অসুবিধা হৈছিল, কেনেদৰে এই পুখুৰীটো ধ্বংসৰ ৰূপত পৰিণত হ'ল সকলো জানিবলৈ চেষ্টা কৰিম আৰু চুতীয়া ৰজাই কেনেদৰে এইখন পুখুৰী খন্দা হৈছিল, তেখেতসকলে কিমান বছৰ পূৰ্বে পুখুৰীটো খান্দিছিল সম্পূৰ্ণৰূপে কথা পাতিবলৈ চেষ্টা কৰিম। মই স্থানীয় লোক আছে, কথা পাতিবলৈ চেষ্টা কৰিম। মই পোনে পোনে আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু এই পুখুৰী, ৰাজাখানা পুখুৰী এক জোনাইৰ বাবে এক ইতিহাস ৰচনা কৰে এইখন ৰাজাখানা পুখুৰীয়ে। আপুনি কি কয় এই ক্ষেত্ৰত? নমস্কাৰ। আমাৰ ধেমাজি জিলাৰ পূব প্ৰান্তত থকা জোনাই মহকুমাৰ ৰাজাখানা পঞ্চায়ত অন্তৰ্গত এইখন ৰজাখানা পুখুৰী, এই পুখুৰী নামাকৰণেৰেই আমাৰ ৰাজাখানা পঞ্চায়ত বা ৰাজাখানাখন ৰাজাখানা হৈছে। হেতুকে 84 চনত চুতীয়া ৰজা আৰ্যমত্যৰ দিনত তেখেতৰ কীৰ্তিচিহ্ন হিচাপে তেখেতে ৰজাখানা আৰু ৰাণী ৰজা পুখুৰী আৰু ৰাণী পুখুৰী দুখন খান্দিছিল। এখন ইয়াতে আছে, এটা মাইদাংচিৰিত আছে ৰাণী পুখুৰীটো, এখন ৰজা পুখুৰী হ'ল। গতিকে তেখেতৰ দিনত খনা এই তাহানি চুতীয়া ৰজাৰ দিনতেই খনা পুখুৰী, আজি 1984 চনত এই পুখুৰী পলয়ংকাৰী বানে এই পুখুৰীখন ভাঙি চুৰমাৰ কৰে। বৰ্তমান এই পুখুৰীখনক লৈ আমাৰ ইয়াৰ ৰাইজে, স্থানীয় ৰাইজে দফে বিদফে চৰকাৰক, প্ৰশাসনক, ভূতত্ত্ববিদক আমি বাৰে বাৰে দোহাৰিছোঁ, কিন্তু আজি কুপতি ইয়াৰ প্ৰতি সু নজৰ দিয়া আমাৰ পৰিলক্ষিত হোৱা নাই। কিয়নো